বকুৰ ভোটাৰকাৰীত কোচ ৰাজবংশী সন্মিলনীৰ দক্ষিণ বনগাঁও প্ৰাথমিক গোট গঠন, যুৱ ছাত্ৰৰ মহিলা সন্মিলনীৰ সন্মিলন গঠন, সভাৰ জৰিয়তে জনজাগৰণৰ প্ৰয়াস, ৰাজ্যৰ ভূমিপুত্ৰ জনগোষ্ঠীসমূহৰ অন্যতম জনগোষ্ঠী কোচ ৰাজবংশী জনগোষ্ঠীৰ জাতীয় সংগঠন সদ অসম কোচ ৰাজবংশী সন্মিলনীৰ গুৱাহাটী জিলা সমিতিৰ এখন সভা আজি ভোটাৰকাৰীত অনুষ্ঠিত হয়। গুৱাহাটী জিলা কোচ ৰাজবংশী সন্মিলনীৰ অন্তৰ্গত পুষ্পাৰা, বৰখাল, কাহিবামা আৰু ভোটাৰগাৰী গাঁৱৰ কোচ ৰাজবংশী জ্ঞাতিক লৈ আজি আয়োজন কৰা হয় সভাখন। দক্ষিণ বনগাঁও কোচ ৰাজবংশী সন্মিলনীৰ প্ৰাথমিক গোট, যুৱ ছাত্ৰ সন্মিলনী আৰু মহিলা সন্মিলনীৰ প্ৰাথমিক গোট ভোটাৰগাঁৱত ভোটাৰগাৰীত গঠন কৰা সভাত উপস্থিত থাকে সদ অসম কোচ ৰাজবংশী সন্মিলনীৰ উপসভাপতি খগেন্দ্ৰজিৎ ঠাকুৰীয়া, ক্ষেত্ৰ সাংগঠনিক সম্পাদক ডিম্বেশ্বৰ দাস, যুৱ ছাত্ৰ সন্মিলনীৰ কাৰ্যকৰী সভাপতি অনুপম দাস, গুৱাহাটী জিলা সমিতিৰ সাধাৰণ সম্পাদক দীপক কুমাৰ ৰয়, জিলা কাৰ্যনিৰ্বাহক ৰামকৃষ্ণ ভৰালী, সন্মিলনীৰ সাংগঠনিক সম্পাদক মিলন কুমাৰ দাসকে ধৰি বহুকেইজন জাতীয় নেতৃবৃন্দ। কোচ ৰাজবংশী সন্মিলনীৰ সভাত জনগোষ্ঠীটোৰ বিভিন্ন সমস্যা সমাধানৰ ওপৰত আলাপ আলোচনা কৰা হয় আৰু জাতিটোৰ সৰ্বাংগীন বিকাশৰ ওপৰত পৰ্যায়ক্ৰমে আলোচনা কৰা হ'ব বুলি সিদ্ধান্ত গ্ৰহণ কৰে। বকুৰ পৰা ধনমণি মেধিৰ ৰিপৰ্ট, ডি পাব্লিক নিউজ। আমাৰ কোচ ৰাজবংশী জনগোষ্ঠী এখন বিশেষ সভা অনুষ্ঠিত হয়। এই সভাত এই অঞ্চলৰ গাঁওবাৰী, পুষ্পাৰা, বৰখাল আৰু কাহিবামাত আমাৰ প্ৰাথমিক গোট গঠন কৰা হৈছে। ইয়াত মূল সন্মিলনী, যুৱ ছাত্ৰ সন্মিলনী, মহিলা সন্মিলনী তিনিটা শাখা আমি গঠন কৰিছোঁ। আমাৰ সদৌ অসম কোচ ৰাজবংশী সন্মিলনী জনজাতিকৰণৰ দাবীত ইতিমধ্যে ধাৰাবাহিক আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এই ধাৰাবাহিক আন্দোলনত আমাৰ জনগোষ্ঠীৰ লোকসকলে যাতে সম্পূৰ্ণভাৱে অংশগ্ৰহণ কৰিব পাৰে তাৰ বাবেই আজি এই বিশেষ সাধাৰণ সভাখন আয়োজন কৰা হৈছিল, যাতে জনগোষ্ঠীটোৱে সক্ৰিয়ভাৱে আমাৰ আন্দোলনত অংশগ্ৰহণ কৰি আমাৰ জনগোষ্ঠীৰ প্ৰাপ্য জনজাতিকৰণৰ আমাৰ যি দাবী সেইটো আমি সন্মান সহকাৰে সমাধান কৰিব পাৰোঁ। নমস্কাৰ। আমাৰ আজি প্ৰথম আৰ্থিক সাধাৰণ সভা দক্ষিণ বনগাঁও আৰু এই কোনটো সমৰ্থন পাম বুলি আমি আশা ৰাখিছো।